এজন চিকিৎসকৰ মহানুভৱতা কোভিড 19 ভাইৰাছৰ সংক্ৰমণৰ হন্তাখৰ মাজত এজন চিকিৎসকৰ মহানুভৱতা জিলিকি উঠিছে মৰাণত মৰাণৰ খোৱাং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ জ্যেষ্ঠ চিকিৎসক ডক্টৰ ৰমেন কাকতিয়ে তেওঁ কৰ্ম সুকলমে চলাই যোৱাৰ মাজতে কোভিড 19 ভাইৰাছ সংক্ৰমণৰ পৰা ৰক্ষা পাবলৈ কেনেকৈ সজাগ হৈ থাকিব লাগে তাৰ ওপৰত মৰাণৰ বিভিন্ন ঠাইত সজাগতা কৰি ফুৰাৰ লগতে কোভিড 19ৰ বাবে ভোকে পিয়াহে কৰ্মৰত হৈ থকা স্বাস্থ্যকৰ্মী আৰক্ষী প্ৰশাসন আৰু সাংবাদিকসকলক চাহ আৰু পুৰি ভাজি খুৱাই মহানুভৱতা দেখুৱায়। নমস্কাৰ, মই ডক্টৰ ৰমেন কাকতি, খোৱাং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত মই মেডিকেল অফিচাৰ হিচাপে কাম কৰোঁ। মই আচলতে একেইদিন মই নহয় চব ডক্টৰে ঘূৰি আছে, আৰু যোৱাকালি মই খোৱাঙৰ পৰা ইয়াত আহিলোঁ এটা কাৰণতে যে আমাৰ ইয়াতে খোৱাঙৰ আণ্ডাৰতে যিটো মৰাণ, মই ইয়াত চালোঁ, দেখিলোঁ যে আমাৰ পুলিচ পাৰ্চনছ, আমাৰ হেল্থ ৱৰ্কাৰ্ছ, আদাৰ যিবিলাক আমাৰ ৱৰ্কাৰ্ছ আছে, চবে বহুত কষ্ট কৰি আছে। মই মানে তেখেতসকলক এনেকুৱা অৱস্থাটো কি দিম, মই এইকাৰণে আজি মোৰ ৰুমত ঘৰত মই অলপ এটা ব্ৰেকফাষ্ট বনাই পেলাই মই বিশেষকৈ পুলিচ পাৰ্চন, হেল্থ ৱৰ্কাৰ আৰু বাকী মানুহবোৰকো মই অলপমান ব্ৰেকফাষ্ট, এইকাৰণে মই পুলিচ পাৰ্চনসকলক চেলুট জনাইছোঁ। হেল্থৰখিনিকতো আমি আছে, বিশেষকৈ এনেকুৱা এটা কোঅপাৰেশ্যন কৰিছে যাৰ কাৰণে এটা জীৱন মৰণ সমস্যাক লৈ যুঁজিও তেখেতসকলে আগবাঢ়ি গৈ আছে। মই আশা ৰাখিছোঁ আগন্তুক দিনত আমাৰ পুলিচ পাৰ্চনছ, হেল্থ ৱৰ্কাৰসকলে আগবাঢ়ি যাব। আৰু মই ইয়াৰ দ্বাৰা এটা কথাই অনুৰোধ কৰিছোঁ, যাতে আপোনালোকে লকডাউনৰ ক্ষেত্ৰত আপোনালোকে ছ'চিয়েল ডিষ্টেন্স সদায় মেইনটেইন কৰক, হাত চাবোন পানীৰে বাৰে বাৰে ধুৱক, যিটো গাইডলাইন চৰকাৰে দিছে সেইমতে কাম কৰক, তেতিয়া আমি কৰোণা ভাইৰাছৰ পৰা ৰক্ষা পাৰিম, অন্যথা বহুত দিগদাৰ হ'ব। মই আজি মিডিয়াৰ যোগে আশা ৰাখিছোঁ আমাৰ সমূহ অসমবাসী ৰাইজে এইখিনি কথা মানিব আৰু তাৰ কাৰণে আমি কৰোণা ভাইৰাছৰ পৰা ৰক্ষা পাব পাৰিম। ধন্যবাদ।